মাজত এটা গুরুত্বপূর্ণ বাতৰি লৈ তো খুবই গুরুত্বপূর্ণ ভিডিওটো লপাই স্কিপ নকৰাকৈ চাই থাকিব আৰু যদিহে আমাৰ চেনেলটো প্ৰথমবাৰ আহিছে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি কাগতকা বেল আইকনটো টিপি দিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ যে আজিৰ প্ৰথমটো খবৰ আহিছে যে অসম চুক্তিৰ 5 নং দফাক লৈ আছু চৰকাৰৰ আলোচনা অতুল বৰাই বৈঠকৰ অন্তত কলে গুৰুত্বপূৰ্ণ কথা যে বুধবাৰে অসম চুক্তিৰ 5 নং দফাক লৈ আলোচনাত বহিল অসম চৰকাৰ আৰু সৌদ অসম ছাত্ৰ সন্থা যে আলোচনাৰ পিছতে অসম চুক্তিৰ ৰূপায়ণ বিভাগৰ মন্ত্ৰী অতুল বৰাই সাংবাদ মাধ্যমক সম্বোধন কৰি কয় যে ঐতিহাসিক অসম চুক্তিৰ দফাসমূহ সম্পূৰ্ণ ঐক্যতান্ত্ৰিক আৰু সদিচ্ছাৰে ৰূপায়ণ কৰিবলৈ মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন আমাৰ মিত্ৰজোঁট চৰকাৰ বন্ধ পৰিকৰ অসম চুক্তিৰ দফাসমূহৰ ফলপ্ৰসু ৰূপায়ণ লক্ষ্যৰে যোৱা 7 ছেপ্টেম্বৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ অধ্যক্ষতাত অসম চৰকাৰ আৰু সৌদ অসম ছাত্ৰ সন্থাৰ নেতৃবৰ্গৰ মাজত এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছিল সেই বৈঠকতে চুক্তিৰ দফাসমূহৰ ৰূপায়ণৰ বাবে যাৱতীয় পদক্ষেপ গ্ৰহণৰ উদ্দেশ্যেৰে মোৰ অধ্যক্ষতাত এখন উপ সমিতি গঠন কৰা হৈছিল সেই অনুসৰি প্ৰতি 15 দিনৰ অন্তৰে উপ সমিতি এখনকৈ বৈঠক অনুষ্ঠিত কৰাৰ সিদ্ধান্ত লোৱা হৈছিল সেই মৰ্মে আজি গুৱাহাটীৰ জনতা ভৱনত উপ সমিতিৰ দ্বিতীয়খন বৈঠক অনুষ্ঠিত কৰা হয় তেওঁ পুনৰ কয় আজি সভাত মূলতঃ ঐতিহাসিক অসম চুক্তিৰ 5 নং দফা লগতে বহুকেইটা বিষয় সন্দৰ্ভত পুংখানুপুংখভাৱে আলোচনা কৰা হয় সভাত সীমান্তৰ দ্বিতীয় শাৰীৰ প্ৰতিৰক্ষা আৰু অধিক কটকটীয়া কৰা বিদেশী সমস্যা সমাধান তথা বিদেশীৰ সৈতে জড়িত প্ৰশাসনিক ব্যৱস্থাটো শক্তিশালী আৰু আশুকুৱামুক্ত কৰা NRCক বিদেশী নামমুক্ত কৰা বিদেশী ন্যায়াধীকৰণসমূহ শক্তিশালী কৰা বিদেশীৰ ক্ষেত্ৰত চৰকাৰৰ কঠোৰ হোৱা আদি বহুতো গুৰুত্বপূৰ্ণ বিষয় সন্দৰ্ভত আলোচনা কৰে ইয়াৰ উপৰি NRCৰ পুনৰীক্ষণৰ বাবে ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ সৈতে আলোচনা কৰি মহামান্য উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিবলৈ সৌদ অসম ছাত্ৰ সন্থাৰ নেতৃবৃন্দই দিয়া পৰামৰ্শ সন্দৰ্ভত আলোচনা কৰে অসমীয়া জাতিৰ অস্বাভাৱিক মান জড়িত অসম চুক্তিৰ দফাসমূহ ৰূপায়ণৰ বাবে আমি একাগ্ৰতা আৰু সম্পূৰ্ণ দায়বদ্ধতাৰে কাম কৰি যাম বুধবাৰৰ এই সেৱাত উপস্থিত আছিল উপ সমিতিখনৰ সদস্যসকল ক্ৰমে মন্ত্ৰী অজন্তা নেওক ফিজুজ হাজৰিকা আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য সভাপতি দীপাংকক কুমাৰ নাথ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা উপদেষ্টা প্ৰকাশ চন্দ্ৰ দাস আৰু উদ্দীপ জ্যোতি গগৈ লগতে উপস্থিত আছিল বিশেষ আৰক্ষীৰ সঞ্চালক প্ৰধান মুকেশ আগৰৱালা অসম চুক্তি ৰূপায়ণ বিভাগৰ আয়ুক্ত সচিব জ্ঞানেন্দ্ৰ ত্ৰিপাঠী গৃহ ৰাজনৈতিক বিভাগৰ সচিব দিগন্ত বৰা অসম চুক্তি ৰূপায়ণ বিভাগৰ অতিৰিক্ত সচিব জি এছ পানেছাৰ বিশেষ কৰ্মৰত বিষয়া অজন্তা কুমাৰ গোস্বামী উপ সচিব কে চি বেজবৰুৱা উপ সচিব সুজানতা সচিব ব্ৰতা আৱৰ সচিব বি পি দেউৰী প্ৰমুখ অন্যান্য বিষয়াসকল তো এয়াই আছিল আজিৰ আমাৰ ভিডিঅ' যে অসম চুক্তিৰ 5 নং দফা সম্পৰ্কে যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটোক ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ